guys. Ah. Hi guys, welcome to my YouTube channel. More another video আৰম্ভ কৰাৰ লগে আপোনালোক এটা কথা কৈ দিম ৰ'ব। মানে আপোনালোকে যাই কিনে সাবস্ক্ৰাইব কৰি দিব, তেতিয়া আপোনালোকে ভাল ভাল ভিডিও চাই থাকিব পাৰিব। আজি ভিডিওত হ'ব জলৈ যায় আছে তাৰ ৰেচিপি ভিডিও, মেগী ৰেচিপি হ'ব আৰু হ'ল আজি 1 তাৰিখ তোমাৰ আজিৰ পৰা আমি ভিডিও আৰম্ভ কৰিলো তোমাক আৰু 5টা বা 6টা মই তোমাক ৰেচিপি ভিডিও আনিমেই। খালি আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰি দিব যদি ভিডিও কেইটা চাবলৈ ইচ্ছা কৰি আছে। বহুত নতুন মানুহ ভিডিও চাই থাকে, চেনেলটো সাবস্ক্ৰাইব কৰি নিদিয়ে। আজি চেনেলটো যাই কিনে আপোনালোকে সাবস্ক্ৰাইব কৰি দিব। আৰু আজি ঘৰত কোনো নাই, ই আৰু ময়ে আছো বৰ্তমান। আমি আজিকালি মেগী খাব লাগে। এতিয়া বলক দোকানৰ পৰা আহোঁ, মেগী লৈ আহোঁ। আৰু আপোনালোকে নাভাবিব গাইছ অকলে মেগী ৰেচিপি আহিব নহয়, মাংস মাছ গোটেইখিনি আনিম। খালি এইটো মই 5টা আনিম, আপোনালোকে কেৱল চাই থাকিব। আজি প্ৰথমটো হ'ব মেগী ৰেচিপি। এতিয়াহে মই দোকানত যাম, মেগীটো লৈ আহি কিনে লগ পাছ আপোনালোকে। এই ঘৰত থাক তই কায়ো নাই না, বাৰু চুপ্তৰ কৰিলে হৈছে ইয়াৰ। তো গাইছ দোকানৰ পৰা মেগী চেগি লৈ আহিলোঁ, ইয়াতে 4 পেকেট মেগী লৈ আহিলোঁ। এতিয়া বনোৱাৰ খোৱাৰে কথা, ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ চাই থাকক কেৱল। এতিয়া মই মেগীটো বনাওঁ বঢ়িয়াকৈ আৰু ইও পূৰা খোৱাৰ কাৰণে ৰেডি হৈ আছে। খাবিনে? তই খাবি জানা যা। এতিয়া মই বনাই থাকোঁ দিয়ক, আপোনালোকে চাই থাকক। এতিয়া কি থৈছে ইমান বঢ়িয়াকৈ চাওঁ ৰ'ব। দৈ গাখীৰ আৰু একদিনৰ পিছত খাব পাৰা হ'ব, খাব লাগিব দিয়ক। দেখাই দিম দিয়ক মই আপোনালোকক কেনেকৈ খাম দৈ গাখীৰ। মই এতিয়া 1 মগ পানী দি লৈছোঁ। এতিয়া 4 পেকেট মেগী এটা দি লওঁ ৰ'ব। আজি খাব লাগিব। মছলা মত দে, মছলা নাপা 4 পেকেট বঢ়িয়াকৈ ভাঙি লওঁ ৰ'ব। পানী লাগিব গাইছ অলপ। পানী আৰু দিলোঁ। ইমান খাব পাৰিম নে? তই খাইনে ইৰগৰি খাই তোৰ কেমেৰা ধৰি আছে দেখছো। এতিয়া 4 পেকেট বঢ়িয়াকৈ খাই গ'লো। এতিয়া মেগীটো এতিয়া বঢ়িয়াকৈ বহি থৈ দিলোঁ। গেছ পূৰা দিয়া আছে, একদম ফুল পিকআপত গেছ দিয়া আছে। এতিয়া বনি থাক মেগী সলকান্তে খাব লাগে, যি মানুহ আহি নাপাতে ৰ'বা। এহঁতকো লগা হ'ব গোটেইকেইটা মাহঁতক সলকান। মেগীটো সিবাগে হৈ আছে। চিন্তা কৰিছোঁ খাবা খাব এক কিমান খাই মই দেখি দিম। এক মই কিমান দিম, কিমান খাই এক মই দেখি দিম। এতিয়া আৰু যাব আৰু গেছটো তাকে গিলা ৰ'ব। উতাল আহিবা ধৰিছে, অলপ ৰ'বচোন মোবাইলটো থৈ দিয়ক। এইটো বঢ়িয়াকৈ উতাল আহি আছে। এতিয়া মই মছলাটো দি দিব লাগে। গেল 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 লালি ৰক্ষে নাই। গেছটো কমাই দিয়া লালি গেলা হৈ গাইছ। কমি নিদিলি মছলা দিয়ে নাই, গমেই পৰা নাই বহি আছিলো না। মছলাটো দিওঁ ৰ'ব পটাপট। তাকে মই খাবি দেই নাপা। এতিয়া মছলাটো দি যাওঁ ৰ'ব গাইছ। আৰু পেট দিওঁ গোটাখিনি দিম। পেট মই খাম আমি গাইছ মেগীটোকো খাব আনিছোঁ জানেনে। চাই লওক পৰিৱেশ এটা নাজাৰা কেনে মজা। পিছফালে পুখুৰী খাল আমাৰ। এতিয়া মেগীটো এইটো মেগী এতিয়া বঢ়িয়াকৈ খাম। 2খন কাঢ়ি আনিছোঁ, এতিয়া খাং ভাগি লওঁ ৰ'ব। এই কেমেৰাটো ধৰা ইয়া চাবা নালাগে। এই গাইছ মেগী দেখছি কেনে আছি কৰাছ মোৰ কৰাছ। মোক বেছি দিবি দে অলপ বেছিকৈ ভিডিঅ' কেনেকৈ কৰি আছোঁ। চিধাকৈ কৰ বলাকে।
এইখনেই হ'ল গাইছ মোৰ কাঁহী বঢ়িয়াকৈ খাব ল'ব ই কিন্তু মোতকৈ বেছি লৈছে এটা সৰু কাঁহী হ'ব পাৰে ই কিন্তু মোতকৈ বেছি লৈছে এতিয়া মই খাং একে খাই দেখি দেং তোক এই খাই দিছোঁ একবাৰ কেনে এই হা এতিয়া এখন মোৰো মই এতিয়া খাই দিওঁ এতিয়া কেমেৰা কোনে ধৰিব ধৰিব লাগিব কিবা এটা আপোনালোক অলপ খুৱাই দেখি দিওঁ এই ভিডিঅ'টো কৰছ অলপ সময় গাইছ কি ক'ম গাইছ এই পৰিৱেশ এটাত এই মেগী ইনকে এই খাল খাল আছে পিছফালে বঢ়িয়া তৃপ্তি হৈছে দিয়ক সঁচা কৈছোঁ বিদ্যা কৰি কৈছোঁ মই নিজে বনোৱাৰ কাৰণে বনাই বুদ্ধ হোৱা দিছোঁ এৰে লগত ডিমা এটা থাকিলে কৈ আৰু বুদ্ধ লগত গাইছ তাক চকছোঁ বা কি খাইছে মনে মনে গাইছ খা দে মই খাং দিয়ক আৰু আহি ফিনিছ কৰি দিছোঁ গাইছ পূৰা খাইছোঁ পয়া ভোক লাগিছিল না পূৰা খাই দিছোঁ সিও ফিনিছ কৰি দিছে এই মৰাই সিও কম নাখে খা আমাৰ খোৱা চোৱা হৈ গ'ল এতিয়া বঢ়িয়াকৈ এতিয়া এটা অলপমান জিৰং বঢ়িয়া জেগাটো ভাল লাগিছে আমাৰে ঘৰত দেখছোঁ জেগাটো আৰু নেক্সট ৰেচিপি ভিডিঅ' হ'লে আপোনালোকে কমেণ্ট কৰিব এতিয়া লাগে নে নালাগে না ক'ত বনাম এনে আন জেগাত যদি বনাব লাগে আপোনালোকে কমেণ্ট কৰি দিব নেক্সট আহিব মাংস আৰু ভাত তাৰে ৰেচিপি আহিব আৰু আপোনালোকে যাই ছাবস্ক্ৰাইব কৰি দিব চেনেলটো আজিলৈ বাই বাই গাইছ নেক্সট ব্লগত লগ পাব প্লিজ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই